হাই, মোৰ মাত্ৰ ছমাহে হৈছে মাক হৈ পৰা। বুধ হয় সেইবাবে মোক সকলোৱে কেঁচুৱা বুলিয়ে ভাবে। এইটো কৰা, সেইটো নকৰিবা, কেঁচুৱাক এইটো দিবা, সেইটো নিদিবা। আই এম অল এনাফ টু নো যে যেতিয়া মোৰ কেঁচুৱাই কান্দিব ধৰে তেন্তে তাৰ পেটটো বেয়া হ'ব পাৰে আৰু তেতিয়া তাক নিউ উডৱুডছ গ্ৰাইপ ৱাটাৰ দিয়াৰ দৰকাৰ পৰে ততালিকে সকাহৰ বাবে। এতিয়া ই হ'ল আগতকৈ বেছি সুৰক্ষিত, সুফলদায়ক আৰু সোৱাদ ভৰাও। নিউ উডৱুডছ গ্ৰাইপ ৱাটাৰ, নতুন জেনেৰেশ্যনৰ মাতৃৰ বাবে।